জলপথৰ জৰিয়তে অসমক অন্বেষণ কৰোৱা হওক, এক ৰোমাঞ্চকৰ আৰু আশ্চৰ্যকৰ অভিজ্ঞতা। AIWT জাহাজ বহুতো স্থানীয় বাসিন্দাৰ বাবে দৈনন্দিন পৰিবহণৰ মাধ্যম। এই জাহাজবোৰে দৈনন্দিন যাত্ৰীসকলক এক সুৰক্ষিত আৰু আৰামদায়ক যাত্ৰা আগবঢ়ায়। যিকোনো ধৰণৰ পৰিবহণত যাত্ৰীসকলে দায়িত্বশীল আচৰণ আৰু সাৱধানতা অৱলম্বন কৰাটো অতি গুৰুত্বপূৰ্ণ। কিন্তু জৰুৰীকালীন অৱস্থাত, যেনে প্ৰতিকূল বতৰৰ পৰিস্থিতি বা কাৰিকৰী বিফলতাৰ ক্ষেত্ৰত, আমি সকলো প্ৰয়োজনীয় সাৱধানতা অৱলম্বন কৰিব লাগে। যেনে ক্ৰুৰ কথা শুনিব, লাইফ জেকেট আৰু লাইফ বয় ব্যৱহাৰ কৰিব, নাওখন চলাচল কৰোঁতে ইয়াৰ দাঁতিত থিয় নহ'ব। প্ৰথমে আমি লাইফ জেকেট এটা কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাকে চাওঁ আহক। ইণ্ডিয়ান ৱাটাৰ ট্ৰেন্সপৰ্টৰ কৰ্মচাৰী হয়, এইটো লাইফ জেকেট হয়। লাইফ জেকেটটো কেনেকৈ পিন্ধে ৰেস্কিউৰ কাৰণে মই আপোনালোকক মানে দেখুৱাইছোঁ, অকণমান চাব। প্ৰথমতে গলেৰে এইটো সোমাই দিব, সোমাই দি কিনে এইটো বস্তু লগোৱাই লগাই কিনে এই ফাৰ্ষ্ট বেল্টডাল মাৰিব। ফাৰ্ষ্ট বেল্টডাল টাইট হৈ কিনে চাই ল'ব অকণমান। তাৰপিছত ৱেষ্ট বেল্টডাল লগাব, ৱেষ্ট বেল্টডাল লগাই কিনে টাইট হৈ কিনে বস্তুটো চাই ল'ব, ঠিক কৰি নিজে নিজে ঠিক কৰাৰ পিছত গোটেই যোৱাৰ পিছত যদি আমাৰ যাত্ৰী যদি বাইচান্স যদি নদীত পৰি যায়, তেতিয়া আমি মানে ৰেস্কিউৰ কাৰণে এই হুইচেলটো বজোৱা যায়। এনেকৈ দুবাৰ কিনো নাই না, আমি ৰেস্কিউ দিব পাৰিম তেতিয়া। সেইকাৰণে এইটো মানে বচোৱা যাব আৰু। আৰু ইয়াতে এটা চাইডত আৰু এটা বেল্ট আছে, এই বেল্ট আপুনি এডজাষ্ট কৰিলে আৰু যি লাগে টাইট কৰিব লাগে এইডাল ইউজ কৰিব পাৰিব। এতিয়া দুৰ্ঘটনাময় পৰিস্থিতিত কেনেদৰে লাইফ বয় ব্যৱহাৰ কৰিব চাওঁ আহক। পদক্ষেপ এক, লাইফ বয়টো ধৰক। পদক্ষেপ দুই, নিজক সুৰক্ষিত স্থানত ৰাখক। পদক্ষেপ তিনি, লাইফ বয়টো বিপদত পৰা যাত্ৰীৰ ফালে দলিয়াই দিয়ক। পদক্ষেপ চাৰি, তেওঁলোকক শান্ত থাকিবলৈ আৰু লাইফ বয়টো ধৰি ৰাখিবলৈ কওক। পদক্ষেপ পাঁচ, যাত্ৰীজনক সুৰক্ষিত স্থানলৈ টানি নিয়াৰ চেষ্টা কৰক। এই সুৰক্ষা ব্যৱস্থাবোৰ মনত ৰখাটো নিশ্চিত কৰক। AIWTৰ সৈতে এক সুৰক্ষিত যাত্ৰা উপভোগ কৰক।